So welcome back to my YouTube channel Instagram. So assam rifle for আপোনালোকৰ তেতিয়া আছিতা টেকনিক্যাল আৰু tradesman ভৰ্তি হৈ গ'ল আপোনালোকৰ যিসমূহ ভৰ্তি হোৱাৰ কথা আছিল আপোনালোকৰ লাষ্ট ডেট হ'ব 20/2022 আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট ডেট হ'ব আপোনালোকৰ এইটো ষ্টেট ৱাইজ ভেকেন্সি আছে আপোনালোকৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এজ লিমিট আপোনালোকৰ 18 পৰা 23 বছৰ আৰু এছচি ওবিচি এছটিৰ কাৰণে এজ ৰিলেক্সেশ্যন আছে আপোনালোকৰ আৰু বিভিন্ন ট্ৰেড হল বিভিন্ন এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম নটিছখনৰ তাত যাই আপোনালোকে চাই ল'ব আৰু আপোনালোকৰ ষ্টাৰ্টিং ডেট অৰ্থাৎ এপ্লাই ষ্টাৰ্ট হ'ব 6 জুনৰ পৰা আৰু অনলাইন এপ্লিকেশ্যন এডভাৰটাইজমেণ্ট ডিটেইলছ সকলোবিলাক মই ডেছক্ৰিপশ্যন বক্সত দি দিম চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি দিব চ' সেই আছিল জয় হিন্দ জয় ভাৰত বন্দে মাতৰম ভাৰত মাতা কি জয়